Hi friends, punar bar eta sundor video jugedi apnalukor majole aku ahilu aru apnalukaku moi borshitai punar bar mur channel tuloi swagatam janaisu bhale ase nichyo sokolu aji moi apnalukok masala nidia koi chickenor eta khub borhiya recipe share korim aru lokota thakibo garlic rice aru chickenor logot garlic rice khabule bahut beshi borhiya lage bahut tasty hoy Okay, video to the Abnoka was a chair corisu. Mosola Nidiaco had to Abnoka Bohute Kaise, King to Moinu, Keneko Bona, as the Abnoka video to Sabo, Sai Kubi, Halagibo. Gotika Polonko in Ataku, Zihoko, Notun viewers, or channel to subscribe curry, bell icon TP, all curry to vote the Amigolakamo video for Abnoka site to Kibo. Gotika Hok and Avala Canada and a chicken monazu video to Sabo. তারবাবে মই চিকেন কিনি লৈ লৈছো আৰু ইয়াক মই প্ৰথমতে দৈ লৈ লৈছো অকনমান বেছি হলো কথা নাই দৈ অকনমান বেছি হলো খাবলৈ কিন্তু বহুত ভাল হ'ব আৰু এইফালে মই কেছা জলকীয়া পিছি লৈছো হেয়া দি দিছো যিমানখিনি জলা আপোনাৰ ভাল লাগে সেইমানখিনি দিব সেই হিচাপত আৰু লৈছো আদা নহৰু পেষ্ট মই অকনমান খৰকৈ লৈছো নহৰু পৰিমাণটো এতিয়া দিছো জুকমতে নিমখ আৰু দিছো হালধি এখিনি মই ভাল দৰে সানিলো আৰু যদি আপোনাৰ সময় থাকে তেনেহলে এখিনি 10 15 মিনিট মান সময় এনেদৰে ঢাকনি দি ঢাকি ৰাখিব আৰু যদি সময় নাথাকে তেতিয়া এনেদৰে বনাব পাৰে তথাপি 5 মিনিট ৰাখিব ৰাখিলে ভাল হয় এতিয়া মই পেনখনত তেল দি ৰাখিছো মাংখৰ এটা হিচাপত আৰু ইয়াক মই ডাঙৰ ডাঙৰ সাইজৰ শাড়ীটা পিয়াজ মিহি কৰি এনেদৰে কাটি দিছো পিয়াজখিনি অকণমান ভালদৰে ভাজি লৈছো যাতে কালাৰটো চেঞ্জ হৈ যায় পিয়াজৰ কালাৰটো ইয়া চেঞ্জ হৈছে এতিয়া মই ইয়াত মেৰিনেট কৰি থোৱা চিকেনখিনি দি দিম চিকেনখিনি দিয়াৰ পাছত মই এটা বিলাহী কাটি লৈছিলোঁ সেইটোও দি দিছোঁ ইয়াতে আৰু বিলাহীটো পেষ্ট বনাই দিব পাৰে বা এনেদৰে গোটাকৈ দিলেও কথা নাই আৰু দৈ দিয়া আছে যেতিয়া চিকেন খুব সোনকালে সিজিব আৰু এনেদৰে খাই চাবচোন বহুত ভাল লাগে কিন্তু মোৰ আৰু মই এতিয়া ঢাকনিখন লগাই অলপ সময় এইখিনি ভাজি থাকিম আৰু ঢাকনিখন দি দি মই এইখিনি ভাজি আছোঁ এয়া চাউল দৈ দিয়াৰ কাৰণে অকণমান সৰহকৈ দিলোঁ আৰু সেইবাবে পানীটো ওলাই আছে গতিকে আৰু অলপ সময় ভাজিব লাগিব যেতিয়ালৈকে নুশুকাই আৰু ইয়াত মই জলকীয়া কুটা দিছোঁ আপোনালোকে যিসকলে জ্বলা মছলা খাব নোৱাৰে সৰু সৰু ল'ৰা ছোৱালী আছে সেয়া নিদিয়াকৈও খাব পাৰিব দৈ দিয়া আছে ইয়াৰ টেষ্ট এনেও বহুত ধুনীয়া হ'ব এইখিনি আৰু অকণমান হ'ব লাগিব ভালদৰে আৰু এইখিনি মোৰ এয়া চাওক ভজা হৈয়ে গ'ল তেলটো বিৰিঙি আহিছে এতিয়া ইয়াত মই গৰম পানীহে ব্যৱহাৰ কৰিম মই আৰু পানী নিদিওঁ অকণমান দৈ দিয়া আছে যে সেয়েহে অকণমান গ্ৰেভি কৰিয়ে খাম এনেদৰে খাই বেছি টেষ্ট লাগে মিডিয়াম ফ্লেমত এইখিনি হ'বলৈ দিম আৰু এয়া চাওক মোৰ চিকেনখিনি হৈ গ'ল মই এনেকুৱা এটা গ্ৰেভিতে ৰাখিছোঁ আৰু এনেদৰে খাই মই বেছি ভাল পাওঁ গেছটো অফ কৰি দিছোঁ এতিয়া মই এইখিনি আপোনালোকৰ বাউলটো লৈ কাঢ়ি দেখুৱাম আৰু এয়া দেখিলে আপোনালোকে মোৰ সুন্দৰ চিকেন তৈয়াৰ হৈ গ'ল আৰু এতিয়া বনাম মই এই চিকেনৰ লগত খাব পৰাকৈ অতি সুস্বাদু গাৰ্লিক ৰাইচ আৰু এতিয়া মই গাৰ্লিক ৰাইচখিনিৰ কাৰণে পেনখন পাতি লৈছোঁ আৰু তাত মই ডাঙৰ চামুচেৰে এচামুচ বাটাৰ দিছোঁ মই ইয়াত এনেদৰে নহৰু গাৰ্লিক ৰাইচ হয় যিহেতু নহৰু দিয়াটো খুবেই এচেনচিয়েল আৰু মই নহৰুখিনি মিহিকৈ এনেদৰে কুটি দিছোঁ আৰু এতিয়া মই ইয়াত এয়া নৰসিংহ পাত হয় মহানিম বুলিও কয়
আৰু মই এই পাত এতিয়া ইয়াতে দি দিম। আৰু নহৰুখিনি ইয়া দেখিছে কালাৰটো অকণমান অকণমান চেঞ্জ হৈছে, জ্বলাই পেলাব নালাগে। আৰু মই এতিয়া ইয়াত মিহিকৈ জলকীয়া কাটি লৈছোঁ, সেয়াও দি দিছোঁ। গেছৰ ফ্লেমটো কমাই লৈছোঁ আৰু মই এতিয়া ইয়াতে যিখিনি চাউল মই সিজাই ৰাখিছিলোঁ সেইখিনি ইয়াতে দি দিছোঁ। আৰু ইয়াত মই সামান্য নিমখ অকণমান দিছোঁ, আৰু যদি ৰাইচখিনি বইল কৰে তেতিয়াও সামান্য নিমখ অকণমান দিও বইল কৰি ল'ব পাৰে। আৰু অকণমান ড্ৰাই হোৱাকৈ এইখিনি ভাজি ল'ব লাগে। আৰু বিশ্বাস কৰক, এই চিকেনৰ লগত আপোনালোকে গাৰ্লিক ৰাইচৰ সোৱাদ লৈ চাব, বহুত বেছি বঢ়িয়া লাগে আৰু খাওঁতেই আপোনাৰ ৰেষ্টুৰেণ্টত খোৱা নিচিনাই লাগিব। আৰু যেতিয়া চাউলখিনি যেতিয়া খোলাকৈ বহাওক বা কুকাৰতেই বহাওক, বহুত বেছি অভাৰ কুক নকৰিব। অভাৰ কুক কৰিলে কিন্তু পোলাও খাবলৈ বহুত বেছি বেয়া হয়। আৰু এনেদৰে চাউলে হাঁহি থাকিব লাগে, চাউল হয় দেখাতো ভাল হয় আৰু খাবলৈও ভাল হয়। কিন্তু যিহেতু মই খোলাকৈ চাউলখিনি সিজাইছিলোঁ সেয়েহে আৰু বেছি সুন্দৰ হৈছে এইখিনি। মই এতিয়া গেছটো অফ কৰি দিছোঁ, এইখিনি হৈ গ'ল। আৰু এয়া মোৰ পোলাও ৰেডি হৈ গ'ল। আৰু মই এতিয়া ইয়াতে অকণমান বাটাৰ দি দিছোঁ। মই বাটাৰ দিয়াত কঞ্জুচি নকৰোঁ, গতিকে আপোনালোকেও নকৰিব, খাবলৈ তেতিয়াহে বেছি টেষ্টি হয়। গতিকে এনেদৰে খাই চাব, বিশেষকৈ ল'ৰা ছোৱালীটো আৰু খুবেই পচন্দৰ হয়। পুনৰবাৰ এনেধৰণৰ সুন্দৰ ভিডিঅ'ৰ যোগেদি আপোনালোকৰ মাজলৈ আকৌ আহিম, আকৌ লগ পাম। সকলো ভালে থাকক, সুস্থ থাকক তাৰে কামনা কৰিছোঁ। আজিলৈ আহোঁ তেন্তে, বাই বাই।